আৰম্ভ কৰিবলৈ লৈছোঁ 104 নম্বৰ খণ্ডটো। প্ৰথম প্ৰশ্নটো হৈছে কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতাজন হ'ল বিহু, আমি তেওঁক কি বুলি জানো? ইয়াৰ উত্তৰ হৈছে বিশ্বসিংহ। এবাৰ লৈছোঁ 2 নম্বৰ প্ৰশ্নটো, সুকুমাৰ বৰকাইথে ৰচনা কৰা আৰু দিলবৰ আৰু দোচায়ে ছবি অংকন কৰা বিখ্যাত পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে হস্তী বিদ্যাৰ্ণৱ। 3 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া চনেটৰ ৰচয়িতাজন কোন? উত্তৰ হৈছে হেমচন্দ্ৰ গোস্বামী। 4 নম্বৰ প্ৰশ্নটো হৈছে কোনগৰাকী আহোম স্বৰ্গদেৱে 1687 চনত ধদৰালি বন্ধুৱাইছিল? উত্তৰ হৈছে গদাধৰ সিংহ। 5 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া ছপা পুথিখন 1813 চনত শ্ৰীৰামপুৰৰ মিছনেৰী এজনে অনুবাদ কৰাইছিল, উক্ত ব্যক্তিজন কোন? উত্তৰ হৈছে উইলিয়াম কেৰি। 6 নম্বৰ প্ৰশ্নটো আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ, অসমীয়া ভাষাত সাহিত্য কাণ্ডাৰী বুলি কাক জনা যায়? সোনকালে কমেণ্ট ছেকশ্যনত উত্তৰটো জনাওক আৰু পৰৱৰ্তী খণ্ড চাবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।